হঠাৎ নগয়ার চিনাকি নাম হয়ে পড়া সিমাং রিজর্ট। সুন্দর প্রাকৃতিক পরিবেশর সিমাং রিজর্টত প্রশাসনের তলা। সান্ধ্য আইন আর কোভিড প্রটোকল ভঙ্গর অভিযোগ রিজর্ট কর্তৃপক্ষের বিরুদ্ধে। পারমিট নোহাক সুরার রমরমিয়া বেহার রিজর্টত ব্রহ্মপুরের বরবারীস্থিত সিমাং রুরেল এগ্রো ট্যুরিজম রিজর্টত মঙ্গলবারে নিশা পড়িল নগাঁও আরক্ষীর রেড। নগাঁও আরক্ষীর এসপি আনন্দ মিশ্রর নির্দেশত রেড চালায় নগাঁও আর চামগুড়ি আরক্ষীয়ে। চামগুড়ির চক্র বিষয়াগীর নেতৃত্বত রিজর্টখনত নগাঁও আরক্ষীয়ে চলাইছিল অভিযান। লকডাউনের নিয়ম অমান্য করে কার্ফিউ সময়টি চলাই গৈছিল রমরমিয়া ব্যবসায়। আটাইতক গুরুত্বপূর্ণ কথাটো হৈছে যে রিজর্টখনত অনুজ্ঞাপ্রাপ্ত অবিহনে অবৈধভাবে চলাই গৈছিল বিলাতী মদ আর বিয়েরর বেহা। লগতে রিজর্টখনত আপত্তিজনক সামগ্রী হিচরিত অবস্থাত বন্দী ক্যামেরাত। আপনি লকডাউনত 5 বজাৰ পৰা কার্ফিউ আছে আর আপনাদের ইয়াত সুরার ব্যবসায় করেছে আর অসৎ কার্য ইয়াত চলিছে বিভিন্ন তথ্য পোৱা গৈছে, এই বিষয়ত আপনি কি কব? এইটো অসৎ কাৰ্যটো তেনেকুৱা একো চলা নাই। আপুনি একো অৱগত নহয়? অৱগত নহয় আৰু মই জানাত আমাৰ চব অপেন হেৰি আছে, ইয়াত কোনো হেৰি নাই, অসৎ কাৰ্য ইয়াত কোনো চলা নাই, সেইটো মই 100% ক'ব পাৰোঁ। অসৎ কাৰ্য কোনো কাৰণে চলা নাই। আপুনি ক'ব পাৰে যে সুৰাটো খাই বিয়েৰটো মই বিক্ৰী কৰিছোঁ, ড্ৰিংকছটো মানুহে বিচাৰে আহি। প্ৰথম কথা, আপুনি আইনখনে ভায়লেট কৰিছে, আপুনি কোনো কাৰ্ফিউৱে মনা নাই। কার্ফিউটো মই 5 বছৰৰ পিছত মানুহখিনি বন্ধ কৰি দিওঁ। কোনো 5 বছৰ পিছত আহিলে তেতিয়া তেওঁলোকে খাই বৈ অকণমান হেৰি কৰি পেলাই 7টা-8টা বজাত ঘূৰি যায়। আৰু অসৎ কাৰ্যটো আপুনি একেবাৰে এইটো মই কোনো কাৰণে মানি নলওঁ। বৰ্তমান সিমাং ৰিজৰ্টখন অনিৰ্দিষ্ট সময়লৈ বন্ধ কৰি দিলে প্ৰশাসনে। লকডাউনৰ নিয়ম উলংঘা কৰি বিভিন্ন লোকে ভিৰ কৰি আছিল ৰিজৰ্টখনত। ৰিজৰ্টখনৰ গ্ৰাহকৰ পৰাও 2000 টকালৈকে জৰিমনা কৰে প্ৰশাসনে। উল্লেখ্য যে বিভিন্ন সময়ত লকডাউনৰ নিয়ম উলংঘা কৰি ৰিজৰ্ট খোলা ৰখাৰ বাবে বিভিন্ন মহলৰ অভিযোগ উঠি আহিছিল। আচলতে বিভিন্ন গোপনীয় সূত্ৰৰ পৰা এটা অভিযোগ হৈ আছিলে এই ৰিজৰ্টখনৰ বিৰুদ্ধে। বৰবাৰীত অৱস্থিত সিমাং ৰুৰেল এগ্ৰ' টুৰিজম ৰিজৰ্টত যে কোভিড ৰুলছ ৰেগুলেশ্যনৰ ভায়লেশ্যন হৈছে, তাৰোপৰি ইয়াতে মানে এটা মদৰ আড্ডা হয় ৰাতি 8টালৈকে। তো তেনেকুৱা এটা অভিযোগৰ কম খেদি আমি চামগুড়ি আরক্ষীর লগত আজি ইয়াতে রেইড মারিলো। আৰু রেইড মৰাৰ পিছত অভিযোগৰ সত্যতা অনুসৰিয়ে আমি ইয়াতে মদৰ আড্ডা পাইছোঁ। আৰু মালিকক যেতিয়া আমি কুৱেৰি কৰিছোঁ, তেওঁৰ কোনো ধৰণৰ অনুজ্ঞাপত্ৰও নাই। গতিকে এইখন আমাৰ কোভিড প্ৰটকল ভায়লেশ্যনৰ কাৰণে টেম্পৰেৰিলি চিল কৰা হ'ব আৰু লগতে বিভাগীয় কৰ্তৃপক্ষৰ দ্বাৰা তেওঁৰ ওপৰত এনকুৱেৰি চলোৱা হ'ব। কিছু আপত্তিজনক বস্তু আমি দেখা পাইছোঁ বিভিন্ন স্থানত পৰি আছে, যিটো অসৎ কাৰ্যত ব্যৱহাৰ কৰা হয়, এই বিষয়ত আপুনি কি ক'ব? যে অনৈতিক কাৰ্য চলে বুলি এটা অভিযোগো আছে, সেইটো আমাৰ আগত আৰু যিটো এনকুৱাৰী হ'বলগীয়া আছে, এনকুৱাৰীত যিবিলাক তথ্য আহে সেই সকলোবিলাক তথ্যই আমি পুংখানুপুংখভাৱে বিশ্লেষণ কৰা হ'ব আৰু সেইমতে কাৰ্যসূচী লোৱা হ'ব। সদ্যহতে আমি জানো যে মিউনিচিপালিটি মিউনিচিপালিটি এৰিয়াত ৱেন লাইচেন্স দিয়ে বুলি, কিন্তু ৰুৰেলত ৱেন লাইচেন্স নাপায় আৰু ইমানখিনিলৈকে আমি অৱগত। আজি আমাৰ এইখিনি ৰুৰেল এটা এৰিয়াত ইমান পৰিৱেশ বেয়া হৈ গৈ আছে আৰু সেই পৰিৱেশৰ ওপৰত আমি দৃষ্টি ৰাখি আজি মাত মাতিবলৈ বাধ্যত পৰিছোঁ। কিয়নো কোন চৰকাৰে কোৱা, কোন ডিপাৰ্টমেণ্টে আজি ৱেন লাইচেন্স দিয়ে মই তাকো চাম। আৰু ৰুৰেলত যদি ৱেন লাইচেন্স দিব পাৰে, আজি যদি ৰুৰেলত যদি এটা যদি ৰিজৰ্ট খুলি পেলাই ট্ৰেড লাইচেন্স লৈ পেলাই যদি ওয়েন বেচিব পাৰে, তেনেহলে মই কাইলৈ মোৰ গেলামালৰ দোকানৰ মই ট্ৰেড লাইচেন্স লৈ পেলাই ওয়েন বেচিম। কোন কোন প্ৰশাসন বিষয়া বা কোন চৰকাৰৰ ডিপাৰ্টমেণ্টে আহি মোক যদি ধৰিব পাৰে ধৰক, কিয়নো মই তেতিয়া মাত মাতিবলৈ বাধ্যত পৰিম। যদি এটা ৰিজৰ্টে যদি ট্ৰেড লাইচেন্স লৈ পেলাই ওয়েন বেচিব পাৰে, তেনে মই কিয় নোৱাৰিম?